नमस्कार मन रख पुनर्बार स्वागत जाना मोर यूट्यूब चेनेल सो भले आगे बर्तमान मैं गई स्कूल स्कूल हलनेम स्कूल मजद मैं के जी वान क्लास टेन पढ़ी और जोने स्कूल पढ़ी से हलनेम शिवसगर सकोए जाने सके यू रास्ता कले जाए भाव पारिसे ना रास्ता तो बार बी इन नेदेखा डायरेक्ट स्कूल लग पा और ढेर विभिन्न धरण कथा पातीम आज स्कूल विषय लगर एटा आनब गो अक जब बेहद लगे न सो स्कूल भाई सोम बोले सोम जी फिलिंग से मैं कब नो इन बस पीछे आगते सोम भय लगे किजानी क्या टीचारे पानिशमेंटे कर दिन तो कैनक जाए तो भाव कि स्कूल पर ऊपर पीछे मैं एने मन जाए ये दिन कत गल मानी कि हल आगे यू ना न मे बी इतना सिक्योरिटी बहे निकी सिक्योरिटी गार्ड एजन आसे बासिल्डा बोली आम पूरा फ्रेंडलि ऊपर पीछे बहुत बेसि फ्रेंडलि आसे मैं सो ये तो ऑडिटोरियम आसे मैं भल्क देखा बार इतना प्रथम कथा स्कूल स्कूल कहे मेमोरी स्कूल कहे लगर स्कूल कहे पानिशमेंट स्कूल कहे खिला धूला स्कूल कहे टिफिन बक्स जी शेयर करूँ एपेकेट मेगी दसटा मानव खुआ सो विभिन्न धरण कथा आए ना जानो सो आज गोटेखि कथा मैं अपना कम मैंने मोर स्टोरी तो अपना आगत जानम मैं स्कूल तो मस्त पीस आसो दादा सो कम कि ना मोर ये यू प्रोडक्ट लगता ऊल कि नक अलग लाज कर यार नाम सूरज है मैं कह दूँ ना कि आका एंडूर स्कूल नाम एंडूर आ बाकी पार्मिशन फादर पर लो लगे निकी प्रिंसिपल सर पर कारण आगते बेलेगे इतना एजन ट्रेन्सफार हल तखेत सीदा लग पासी बार मैं और एदिन आक भर तो देखा आज आप बाहर तो देखा सो बोल भिडि आरम्भ करो सो इतना कबले गो बहुत खी कथा आगत सोमाय टिफिन ब्रेक आम आगे इतना बहूँ जोने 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 पढ़ी सबे जाने इतना बहूँ सपिने बहि थके इतना ग्रुप थके ग्रुप थके टाइम स्पेन्ड करो फादार कटेज है कटेज बुले कैसो मैं फादार थके क्वार्टर निचिना धरक और आगते मैं स्कूल जिरो पीरियड बी बस्तु मैं टीचार्स डे हमको पेरेन्ट्स डे हमको क्या कभी कल्चारेल प्रोग्राम हमें मैं एक्सट्रक पीरियड थके ये प्रेक्टिस् डांस हमक गान हमक जेनिबा अपनी पार्फर्म करो सो एक्सट्रक मैं 30 मिनिट्सर एट जिरो पीरियड दी सो आगे कि है आम इतना प्रेक्टिस् मैं एक्शन जोक्स डांस गान मैं एक्शन जोक्स बाकी नाच बाकी नचा गुआ तो मैं एक बार नपाल आम इतना आगते इतना बहुत खी मेमोरीज आस मानुबी ना कि जेगाडोखर स्टील आसे ये आगे टेप एट आता टेप तो आसलैसे सलनी कर नतुनक बनाले इनफ्रास्ट्राक्चार तो चेन्ज कर इतना बोथ सैडे आसे आगते एट सैडे आने सींगल के और सबे आसलैसे जीबूर ला छी हमको छालीबे ना लाबा टिफिन ब्रेक मैंने सबे खेले न खिला धूला मैंने पानी तो इनके मारे मुख्य तार पास क्लास जा साल आखा रो आप पानी तो अन ना पानी ना एनक मारिम मारिम और क्लास जा इने जो बाथरूम आओ टयलेट आओ मैं आसिले तो सबे कर क्लास टेन ये आम क्लास आज बड़ लग कर वन अफ द बेस्ट क्लास है मोर मैं मेमोरीज सबसे भल लगे यार कारण कि कारण क्लास तो इतना पानिशमेंट खा है प्रिंसिपल अफिसे प्रिंसिपल अफिस तो इतने आसे मैं सो पानिशमेंट मोर रेगुलर आसे मैं मैं एनी टाइम आगे क्लास कम मैं पानिशमेंट बेसि खासी कि जाने तो ये धुनिया के बहि आसे धुनिया के यू फी काउंटर है यू कि आगे बोलते स्टेशनरी दीदी एजी आ क्या कभी एटक मर्डन पाए और पोल बस पासी दुटका लैसे ना पहरी ये स्टाफ रूम बनाले ये लाइब्रेरी आ लाइब्रेरी आज गा सा मैं सिक्रेट सिक्रेट मैं सिक्रेट नह बार आगे मोर मैं इलेक्टिव कम्पिटर सेंस आ बेहद नाप मेमे जो चाहे क्लास मूक कर एकदम बेह लगे मैं एकदम बेह लगे कम्पिटर क्लास कर सो मैं कि करूँ मैं इतना सदा शु थको बेमार अमुक मैं तमुक मिली सदा शु थको सदा सो
আগতে ষ্টাফ ৰুম এটো আছিলে, লেডিজৰ ষ্টাফ ৰুম আছিলে, এইটো এইটো জেন্টছৰ, মানে ছাৰহঁতৰ আছিলে এইটো আৰু মেমহঁতৰ আছিলে, আৰু এইটো প্ৰিন্সিপাল ছাৰৰ অফিচ, আৰু মোৰ পাৰ্মানেণ্ট জেগা এইটো ডেইলি ইয়াত মই পানিছমেণ্ট খাওঁ, ডেইলি এতিয়া আকৌ পানিছমেণ্ট খাব মন গৈছে, এনেকৈ খাওঁ আৰু এনেকৈ বহোঁ, এনেকৈ থাকোঁ এনেকৈ থাকোঁ বহোঁ, ৰিলেক্স কৰোঁ, লাষ্টলৈকে ঠগিও দিওঁগৈ মানে। আৰু মেইন কথাটো কি কাৰণে পানিছমেণ্ট খাই ভাল লাগে, কাৰণ এইপিনে চব ভিউটো মজা হয়, ভিউ বুলি নকম আৰু এইটো ষ্টেজ হয়, এইপিনে আমাৰ জুনিয়ৰ ল'ৰা ছোৱালীবিলাক আহে, ছোৱালী চাওঁ আৰু ছোৱালী চাওঁ আৰু সৰু মানে হেৰি আৰু তেতিয়া ময়ো সৰু নহয় চাওঁ, ন থাকোঁতে নাইনৰ ছোৱালী চাওঁ, ধৰক এইটো ছোৱালী চাওঁ, ব'লক এতিয়া ক্লাছৰুমকেইটা চাওঁগৈ, ক্লাছ টেনটোতো দেখালোৱে, বাকী সোমাব নে বেলেগ ফিল আহিছে, বহুত দিনৰ পিছত ওপৰত আহিছোঁ, ইয়াত চি চি টিভিও লগালে, আগতে নাছিলে, আগতে চি চি টিভি নাছিলে, কি ভাল লাগিছে, মোৰ এটা মানে আধুৰা খুৱাইছ এটা থাকি গ'ল, খুৱাইছটো কি দেখাম আপোনালোকক, আগতে এইপিনে আহিলে মানে মই কি কৰোঁ সৰুতে মানে দেই ক্লাছ ওৱান টু থ্ৰীত পঢ়ি থাকোঁতে, ক্লাছ নাইন নে টেনৰ ল'ৰা ষ্টুডেণ্টে অকল মানে বেল বজাব দিছিলে, ইয়াত বেল এটা আছিলে ডাঙৰ, সুৰজ দেখাম আপোনালোকক ভালকৈ দেখাম, বেল এটা আছিলে, বেলটোৰ কথা মোৰ কি কাৰণে কৈছোঁ, মোৰ মন আছিলে মানে সদায়, কিন্তু মই জীৱনত বেলটো মাৰি নাপালোঁ, ধৰক এনেকৈ আহে ইয়াতে এটা ওলমি থাকে এনেকৈ লৈ টাং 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 বেয়া দিয়ে, মোৰ মন আছিলে মানে, এতিয়া বেলটো নাই, ইলেক্ট্ৰনিক বেল আনিলে, আৰু মানে কি হ'ল ময়ো তেতিয়া সৰুতে ভাবিছিলোঁ টু থ্ৰী মানত পঢ়ি থাকোঁতে যে মোৰ ডাঙৰ হ'লে বজাম টেন মানত, কিন্তু আমাৰ টাইমত আনফৰ্চুনেটলি ফাদাৰে এনেকুৱা ডিচিশ্যন ল'লে, যি দিদি থাকে দিদি বুলি কওঁ আমি, চ' দিদীগৰাকীকহে বেল বজাবলৈ মানে দিলে আৰু, মানে পাৰ্মিশ্যন তেখেতকহে অকল আছিলে বেল বজাবলৈ, সেইটো আমি থাকোঁতে আছিলে বাৰু ছায়েঞ্চ লেবৰেটৰী, বাকী ইনষ্ট্ৰুমেণ্ট আছে কিবা কিবি মই দেখাব নোৱাৰোঁ এতিয়া বন্ধ হৈ আছে, কাৰণ যিহেতু আপোনালোকে জানে স্কুল কলেজ চব বন্ধ হয় এতিয়া কৰোণা ভাইৰাছৰ কাৰণে, সোনকালে ক্ৰাইচিছটো শেষ হওক আৰু সেইটোৱে আশীৰ্বাদ কৰক চবেই, কিমান কি কি হৈ আছে পৃথিৱীত, বাপৰে বাকী কৰিডৰটো চক নাই এবাৰ, অ'হো কিমান কি কি মেমৰিজ আছে ইয়াত, ইয়াতো আগতে মোৰ নিচিনা পৰিয়াল নহয়, ই বৰ ঠাণ্ডা মুণ্ডা দেখোঁতেও লাগে নহয় জানো, মইহে বহুত পৰিয়াল নিচিনা আছিলোঁ মানে, হে খোলা নেকি এইটো ক্লাছ ফ'ৰে খোলা যদি খোলো মই, আন্ধাৰ হৈছে নেকি বাৰু, ঠিকে আছে, অ' ছাইড ফেনো লগালে, এইপিনেও ছাইড ফেন লগালে, এইটো প্ৰজেক্টৰ ন, আচ্ছা ডিজিটেল ক্লাছ হয় আজিকালি, আগতে কি হৈছিলে আমাৰ টাইমত মানে গৰম দিনত আমি ফাটি যায়, এইটো ছাইডে ফেন নাছিলে, চবেই মুঠতে মাজত বহিবলৈ বিচাৰে আৰু, মাজৰ ৰ'দত মানে তিনিটা ৰ' আছে, অকল এখন আৰু এখনে ফেন আছিলে মানে, আজিকালি এক্সট্ৰা এখন ছাইড ফেন এখন লগালে আৰু, হেঙিং ফেন এখন, যিটো ভাল কি দিন আছিলে এইবিলাক, ঐ আমাৰ ৰুম এখন লাগিছিলে মেমহঁতে এনেকৈ আমাৰ টাক্স দিয়ে মানে, যে এভৰি উইক মানে এখন চেঞ্জ হ'ব লাগিব, আজি কোনোবাই ওলমাইছে বা কাইলৈ কোনোবাই ওলমাব এনেকুৱা, চবেই নতুন নতুন বনাই নাই, কি চাইছে চক আগতে আকৌ এনেকুৱা ডাষ্টাৰো বনাই দিব লাগিছিলে বাৰু, মানে ডাষ্টাৰ চক যোনে মানে ৱেষ্ট কৰে তাহাঁতকহে আনিব লাগিব, এনেই নহয় আৰু কিবা গুড মৰ্ণিং নে কিবা কিবি অকণ দেখিছ নেকি দেখিছ নেকি, কিবা ৰিলেক্স কিবা ৰিলেক্সেশ্যন এটা পায় নাই বাৰু, মই পাওঁ মানে ছেটিছফেকশ্যন এটা পাওঁ যেতিয়া চক আৰু কিবা ব্লেক বৰ্ডত যেতিয়া লিখোঁ মই পাহৰি গৈছোঁ ইউজ নকৰি নকৰে, আজিকালিনো ক'ত আৰু ওপৰলৈ যাওঁ, এতিয়া ফাৰ্ষ্ট ফ্ল'ৰ পৰা ছেকেণ্ড ফ্ল'ৰলৈ যাম, ফাৰ্ষ্ট ফ্ল'ৰত আচলতে ওৱানৰ পৰা ফাইভলৈকে আছে নেকি, ওৱান ফাইভলৈকে নাই আছিলোঁ ফাৰ্ষ্ট ফ্ল'ৰ, পাহৰিলোঁ মই ফ'ৰলৈকে আছে নেকি, ফাইভলৈকে আছে নেকি, নাই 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 ফ'ৰলৈকে আছে, ফাইভটো ইয়াত আছে, এইটো ছিক্স ইয়াৰ আছিলে, এইটো ফাইভ এ ফাইভ বি অঁ, আহা এইটো
এইডোখৰ যে বহুত বেছি মেমৰিজ আছে। আগতে কি কৰে, বহুত আমাৰ লগৰ কিছুমানে ইয়াত সোমাই থাকে, লুকাই থাকে ক্লাছ বাংক কৰি। দুটামান ইয়াতে থাকিব, বাকী আগতে আৰু এটা চেক্কাৰ আছিলে, কওঁ নেকি, মানে ছিনিয়ৰ ল'ৰাই জুনিয়ৰ ছোৱালীক লগ কৰে, কেনেকৈ লগ কৰে জানে, লগৰ এটা লৈ আহিব, এটা ইয়াত গাৰ্ড দি থাকিব, দেখাই দিছোঁ ৰ'ব ভালকৈ, এটা ইয়াত গাৰ্ড দি থাকিব, কোনোবা আহিছে নেকি এইপিনে, ছাৰহঁত আহিছে নেকি, এনেকৈ গাৰ্ড দি থাকিব, হাৰি তাত লগ কৰি থাকিব, বাকী দুটামান ইয়াত অলপ গাৰ্ড দি থাকিব। এইটো চব স্কুলতে থাকেই নহয় জানো, বাকী মোৰ কিন্তু আজিলৈকে মানে স্কুলত গাৰ্লফ্ৰেণ্ডো নেপালে আকৌ দেই, পচন্দ কৰিছিলোঁ বা দিয়ক আৰু এইবিলাক নহয় এতিয়া হৈ গ'লে আৰু যি হ'ল নহয় জানো। বাকী মেমৰিজটো এটা আমাৰ কথা, কিমান কি কি মেমৰিজ আছে, বাপৰে, ছেভেন এ ছেভেন বি কাক ইটছ ৰেকৰ্ডেড ৰেকৰ্ড হৈ আছে, একো ছিক্ৰেচি মানে থাকিব লাগে মানুহৰ, কিন্তু এতিয়া ডাঙৰ হ'ল নহয় জানো, চ' একো নাই। চ' এইটো এইট বি আছিলে, এইট বিটো আমাৰ ক্লাছ আছিলে বাৰু, মই ছেকশ্যন এয়ে হয়, বাকী যি হ'লেও চব একেই। এইটো ক্লাছৰ পৰা এটা কথা বহুত প্লাছ পইণ্টো কি, যদি আপোনাৰ পঢ়িব মন নাযায়, ক্লাছত কনচেণ্ট্ৰেট কৰিব মন নাযায়, এই চুকত বহি ল'লে হ'ল, তাৰপিছত বাহিৰৰ সেইটো এনজয় কৰি থাকে আৰু, গাড়ী যাব, বাইক যাব, তাতে ইয়াত মাৰুতি ডিলাৰ এটা আছে মানে, তাত কি কি ৱৰ্কশ্বপত কি কি কাম চলি থাকে এইবিলাকে চাই থাকে। মানে বেলেগ কথা নাজানো, মই কৰিছিলোঁ এনেকুৱা, সেইকাৰণে মাৰ্কছ কম আহিছিলে, এইটো কৰিব নালাগে দেই, পঢ়িব লাগে, পঢ়িব লাগে, ক্লাছৰ মাৰ্ক আহিছে যেতিয়া পঢ়িব লাগে। এইটো মোৰ বেষ্ট ক্লাছ আছিলে, নাই নি, এইটো দেখাম আপোনালোকক, লগ আছে নেকি, নাই ক্লাছ, অ' এইটোহে আমাৰ ক্লাছ, ইয়াত বহুত মেমৰিজ আছে, বহুত, মই এইপিনে পঢ়োঁ এই চুকটোত। আমাৰ আচলতে হেৰি হয় এতিয়া, ক্লাছ টিচাৰে মানে কি কৰে, এটা উইক এইখিনি ইয়াত বহিব, আকৌ এনেকৈ মানে ৰ'টেট হৈ থাকে আচলতে, এনেকৈও ৰ'টেশ্যন হয় আৰু ইভাগেও ৰ'টেশ্যন হয়, পাৰ্মানেণ্ট ছিট হিচাপে নাছিলে, আৰু বহুত ভাল কথা আচলতে। এইখন যিখন আমাৰ টিচাৰৰ ক্লাছ টিচাৰ বা এখন যিখন আমাৰ টিচাৰৰ টেবুল হয়, ইয়াত আমি আগতে পাঞ্জা খেলিছিলোঁ, পাঞ্জা, এইটো ক্লাছৰুম কি কাৰণে মোৰ বহুত মানে মেমৰিজ আছে, ইয়াত মানে আৰ্ম ৰেষ্টিংটো মানে কি বুলি কওঁ, প্ৰ' লেভেলত খেলা হৈছিলে, এনি টাইম পাঞ্জা, এনি টাইম পাঞ্জা, ইয়াতে এটাই খেলিব, তাত এটাই খেলিব, তাত এটাই খেলিব, মনত আছেনে, জোৰ আছিলে আকৌ সেইফালে, এতিয়াও আছে নেকি, এনেকৈ বহোঁ আৰু, ঐ চবতে আজিকালি কি ডিজিটেল ক্লাছ পকালে যে, হয়নে, সেইকেইটা ব্লু হাউচ নহয় জানো, হাউচৰ আমাৰ স্কুলত আকৌ ধৰক হাউচ এতিয়া কে ভিত বেলেগকৈ আছে বা বিভিন্ন ধৰণৰ স্কুলত বেলেগ বেলেগকৈ হাউচ থাকে নহয় জানো, খেলৰ কাৰণে আমাৰ ব্লু, গ্ৰীণ আৰু ৰেড, য়েল্ল' আছে, মই গ্ৰীণ হাউচতে থাকিলোঁ দেই গোটেই জীৱনটো, এবাৰ মোক য়েল্ল' হাউচত দি দিছিলে, মই কি কৰিলোঁ, গ্ৰীণ হাউচৰ টি চাৰ্ট আছিলে মানে, মই ছাৰহঁতক নুসুধাই নালাগে আকৌ এই গ্ৰীণ হাউচৰ টি চাৰ্ট পিন্ধি পিনি গ্ৰীণ হাউচতে সোমাই থাকিলোঁ আৰু, গম নেপালে সেইটো আজিলৈকে। তেনেকুৱা কিছুমান কাম কৰিছোঁ আৰু, অলপ চলপ কৰিব লাগে ন, নে কি কয়, ষ্টৰি এটা কেছ এটা মনত পৰিলে, মোৰ লগৰ এটা আছিলে বৰা বুলি, তাৰ লগত মানে আগতে ঘূৰি ফুৰে, ইয়াত ওপৰলৈ আহোঁ আৰু, ক্লাছ টেনটো তলত নহয় জানো, সবচে তলত, চ' ওপৰলৈ আহোঁ আৰু, তাৰ মানে খুব ছোৱালীৰ প্ৰতি সৰুৰ পৰা হেৰি এটা আছে আৰু, এইটো বেয়া নাপাবি দেই বৰা যদি চাই আছে, ধেমালিহে কৰিছোঁ মানে, অলপ দেখিবলৈ ধুনীয়া মুনীয়া আছিলে সেইটো কটিয়া যদিও, মানে দুজনমান ছোৱালীয়ে তাক খুব ভাল পায় আগতে, চ' এবাৰ তাৰ লগতে আহিলোঁ, নাইন নে এইটোৰ আছিলে জানো, আমাৰ জুনিয়ৰ আৰু লগ কৰিবলৈ, সি গাৰ্লফ্ৰেণ্ড হিচাপে মানিছিলে বাৰু, তাৰপৰা কি হ'ল, আহিলোঁ দুয়োটা ওপৰলৈ, এনেকৈ ওপৰলৈ উঠি আহিছোঁ, কোনোবা এটা ক্লাছৰুমৰ পৰা মানে মোক চিঞৰ মাৰি দিলে নহয় ৰঙালাও বুলি, বেয়া লাজ পালোঁ মানে, মই ৰঙালাওটো নিচিনাই আছিলোঁ বাৰু, একদম শকত পাকত এনেকৈ এনেকৈ যাওঁ আৰু, হয়নে, আৰু এটা ষ্টৰি মোৰ লগ কৰিলে সেইটো পৰা, মই আগতে নিজকে জনচেনা বুলি ভাবিছিলোঁ, জনচেনা বুলি কি কাৰণে ভাবিছিলোঁ মানে, বহুত কাহিনী আছে, আগতে ডাবি ডাবি হেটাৰ পূৰা মানে টপিকত আছিলে, চ' নিজকে মই জনচেনা বুলি ভাবোঁ, তাতে মই এতিয়া অলপত কৈ আহিলোঁ, পাঞ্জা পূৰা আমাৰ ইয়াত মানে প্ৰ' লেভেলত খেলা হয় পূৰা, আগতে এইট নাইনত মানে ডাম্বেল চাম্বেল কিনি লৈছোঁ ঘৰত পূৰা মাৰোঁ, তাৰপিছত কি হয় সেইটো আমি কিন্তু মই নাইনত আছিলোঁ দেই, ক্লাছ নাইনত,
এইটো বুলি আপোনাৰ ডাবিনে বিজ এনেকে এন্ট্ৰেন্স ৰিং থাকে ন তাত এন্ট্ৰি কৰা নিচিনা বুলি হ'ব এনেকে টয়লেট চকাত আহিলে দেখাম ৰ'ব আপোনালোকক মই আহো এনেকে পুৰা একদম নিজকে হিৰো বুলি ল'ম আগতে কৈছো কেনেকে থাকে পিঠিটো ইবাদ দিহে এনেকে কি বুলি ভাব নিজক নাজানো আৰু নিজকে মানে ধৰক ডাবি ডাবি কিবা সুপাৰষ্টাৰ বুলি ভাবিছিলোঁ আগতে এটা টাইমত বেয়া চাবলৈ লাগে লগতে কয় আকৌ আগে আকৌ আগে আৰু এবাৰ চাওঁ তোক আৰু আৰু ভিতৰৰ কথাটো এইটো জুনিয়ৰবিলাকক অকণমান ভয় খুৱাব বিচাৰোঁ আচলতে সেইটোৱে কিন্তু একো নাই সেইখিনি জুনিয়ৰে বহুত মৰম দিলে আচলতে এতিয়া চবেই মোৰ লগত ভাল জুনিয়ৰ হওক ছিনিয়ৰ হওক কাৰোৰ লগত মোৰ একো বেয়া নাই আৰু স্কুলত এইবিলাক থাকেই আৰু নহয় জানো আগতে জুনিয়ৰ ছিনিয়ৰৰ মাজত কাজিয়াও হয় আগতে মই সেইবুলি কাজিয়া লাগি নাপালোঁ বহুতে নাক চাক ফাটি যায়গৈ এনেকুৱা এনেকুৱা জেগাবিলাকত কাজিয়া হয় আগতে ইয়াত গেং ফাইট গেং ফাইট ইটো এক আমুক স্কুলৰ মাতিম ল'ৰা ইটো এক আমুক স্কুলৰ ল'ৰা মাতিম মানে নিজৰ সেইটো দেখায় আৰু ফিলটো এনেই আৰু এইবিলাক সৰু সৰু কালৰ কি বুলি ক'ম আৰু গেং ফাইট বুলিয়ে ক'ম সৰু সুৰা নে কি গছ ৰছ ভাল লাগিলে এইবিলাক আচলতে মেমৰিজ হয় এটা এটা বাকী এতিয়া আপোনালোকক দেখাম আমাৰ অডিটৰিয়াম য'ত মই একশ্যন জকছ কৰিছিলোঁ ইয়াত গাড়ী বাৰ্ডি বা এছেম্বলি হয় গৰম দিনত মানে কি হয় বহুত ৰ'দ দিয়ে নহয় বহুত ৰ'দ ৰাতিপুৱা কিছুমানে মূৰতো ভৰাই ঢাপকৈ পৰি যায় তাৰপিছত তাহাঁতক এই লাইব্ৰেৰীত আনি ভৰাই থৈ দিয়ে কিছুমানে জানি বুজিয়ে কৰে আকৌ এছেম্বলিত মানে এটেণ্ড কৰিব যা যাব গা বেয়া লাগিছে মেম আমুক লাগিছে মেম মই বাৰু সেইটো বাহানা দি নাপালোঁ আজিলৈকে এনে কৈছোঁ আৰু চ' আমাৰ স্কুলৰ জাৰ্ণি ষ্টাৰ্ট হৈছিলে ইয়াত এইটো কে জি ওৱানৰ আছিলে আগতে আমি ইয়াত কে জি ওৱান ক্লাছ কৰিছিলোঁ তাৰপৰা শেষ হৈছে তাত সেইটো ক্লাছ টেন আছিলে ঐ আগতে যে পানী টেপটো মন আছে নে হে কেনেকে অঁ দাদাগিৰি আৰু ডন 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 নহয় আচলতে কি আছিলে জন চিনা জন চিনা আগতে মই কি কৰোঁ টি চাৰ্টতো লিখি থৈ দিওঁ নেভাৰ গিভ আপ তেতিয়া আমাৰ ফাদাৰ বিজয় মিঞ্জ আছিলে তেখেত আচলতে মোৰ লগত বহুত ক্লজ হৈ গ'লগৈ সেইটো কাৰণে সদায় মোক হোৱাইটনাৰ মাৰে আহি চাৰে প্ৰিন্সিপাল ছাৰে মোৰ সেইকাৰণে বহুত ভাল লাগে তেখেতলৈ বহুত মোৰ সন্মান আছে আৰু অকল তেখেতৰ কথাই নকওঁ আমাৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী ছাৰ মেম সকলোৱে আচলতে শিক্ষা দিলে সেইটো এতিয়াহে মানে বুজি পাওঁ আগতে বুজি নাপাইছিলোঁ আগতে ভাবোঁ স্কুললৈ আহোঁ কিনো আহোঁ আৰু যেনে তেনে ক্লাছ টেনটো পাছ কৰি ওলাওঁ এনেকুৱা নিচিনা লাগে কিন্তু এতিয়া আচলতে সেইবিলাক জীৱনৰ লগত এটা এটাচমেণ্ট থাকি গ'ল আৰু মনত পৰে আচলতে সেইবিলাক দিন এতিয়াহে আচলতে তাৰ ৰিয়েল ভেলুটো বুজি পাওঁ যে স্কুল ডেইজ আৰু দ্য বেষ্ট ডেইজ অফ লাইফ বুলি চ' বাকী মই ইমান বুজাব পৰা নাই এতিয়া অলপ নষ্টালজিকো ফিল কৰিছোঁ যিহেতু জেগাডোখৰলৈ আহিছোঁ মানুহখিনি নাই সেই মানুহখিনিৰ লগত বহুত আচলতে ক্লজ এটাচমেণ্ট এটা হৈ গৈছিলে বাৰ বছৰ যে পঢ়িছোঁ যেতিয়া আৰু চ' থাকিবই নহয় জানো বাকী এতিয়া সেইবিলাক ট্ৰেজেডি কথা নকওঁ ইমান এইটো নতুনকৈ খুলিলে গল্ফ কোৰ্ট আমি থাকোঁতে নাছিলে ইয়াত মই বাৰু এনেই ঢুকিয়ে নাপাওঁ কটিয়া মটিয়া নহয় জানো ই আকৌ খেলিছিলে তই খেলিছিল ন স্পৰ্টছ উইক পাতিছিলে বা ধৰক গেমছ পিৰিয়ড হ'লে ইয়াতে থাকোঁহি আৰু আমি আগতে মই আৰু সুৰজে আৰু আমাৰ লগৰ কেইটামান আছিলে নামকেইটা নকওঁ আৰু তাহাঁতি বেয়াও পাব পাৰে ইয়াত কৰি দিলে হয়নে আমি আগতে কি কৰোঁ বাকী আমাৰ লগৰবিলাকে চবেই ফুটবল খেলে আৰু খেলাকেইটাও বহুত ভাল খেলিছিলে আগতে কি আমি মানে কি কৰোঁ আমি ফুটবল চুটবল নেখেলোঁ আমি একদম মানে এই চুকটোত বহি লওঁ নহ'লে এইপিনে চুক এটা আছিলে লিডাৰ নিচিনা আছিলে মানে পাৰ হৈ যাবলৈ ফেঞ্চিং নিচিনা আছিলে তেতিয়া তাতে বহি মানে লেকচাৰ দি থাকোঁ মোৰ লগৰ এটা আছিলে আশীষ বুলি কয় সি আগতে তেতিয়া মেন ভাৰ্চেছ ৱাইল্ডখন মানে বহুত ফেমাছ হয় মেন ভাৰ্চেছ ৱাইল্ড যিখন শ্ব' বিয়েৰ গাৰ্লছৰ সি নিজকে বিয়েৰ গাৰ্লছ বুলি ভাবিছিলে সি কি কৰে পিছপিনে আমাৰ ছিষ্টাৰহঁতে এতিয়া সেইপিনে যাব নিদিয়ে আচলতে এইটো গাৰ্লছ হোষ্টেল হয় আৰু ছিষ্টাৰহঁতো থাকে সেইপিনে আছিলে মানে মই দেখাব পাৰিমনে নোৱাৰিম জানো তাত মানে খেতি কৰিছিলে মানে জলকীয়া হওক বা বিভিন্ন ধৰণৰ বস্তু সি কি কৰে সি গ্ৰিল পাৰ কৰি তাত যায় তাৰপৰা জলকীয়া চলকীয়া খায় পূৰা তাৰপৰা নিজকে বিয়েৰ গাৰ্লছ বুলি দেখায় মানে তাৰপৰা এবাৰ কি হ'ল আমি পানিছমেণ্ট খাই আছিলোঁ ষ্টেজত তেতিয়া মকৰা এজনী আহিলে এজনীকো খাই থৈ দিলে সি চ' এইবিলাক মানে মেমৰিজ মনত পৰিছে আৰু তাক স্কুলত নহয় তাক ফেয়াৰৱেলত আকৌ হেৰি বুলি দিছিলে কিবা ৰোড ছাইড ৰমি মানে কি জানো খুব সি ট্ৰেজেডি ফালিলে ছোৱালীজনীৰ কাৰণে নাইন মানত ক্লাছ নাইন নে টেনত আছিলে জানো পাহৰিছোঁ বাকী এইটো নতুনকৈ আচলতে আমাৰ টাইমত নাছিলে সেই তালৈকে আছিলে এতিয়া এক্সটেণ্ড কৰি দিলে বয়েজ হোষ্টেলেই হয় যাবলৈ বা দিয়ে নে নিদিয়ে গম নাপাওঁ গৈ চাওঁচোন দেখাম তেতিয়া আপোনালোককো বয়েজ হোষ্টেলৰ বহুত কাহিনী আছে আগতে আমাৰ মানে যিটো মই ইলেক্টিভ ক্লাছ কৈছিলোঁ যে কম্পিউটাৰ ছায়েন্সৰ চ' সেইটো মানে ইয়াত হয় মানে ইয়াত আছিলে ক্লাছৰুমটো
এই তাত তারপর আমি আগতে হওয়ার পর লাইনত তারপর ধরক এনি জেনারেল কম্পিউটার ক্লাসও ইয়াতে হয় সো এখানে বহুত মেমোরিজ আছে মো কম ক্লাস নাইনত এবার পড়ি থাকলে কি হল মো হকট পাকট নাছিল জানো মো মানে পেনটো ফাটিলে পেন ফাটিলে আগতে কি কয় পেন ফাটিলে বা আপনার ধরক লেটিন সেটিন যদি আপনি করে পায় তারমানে হোয়াইট পেন থাকে হোয়াইট পেন দিয়ে সো মো মানে পেন ফাটিলে তারপর মো পেন মানে মো মানে সাইজত পেন দিয়ে নাই মানে তাত তারপর যিজন বাছিল বলি যে এজন আসলে আমার সিকিউরিটি গার্ড আসলে তখন আছে বড় এটাও সাকে লোক মানে সো তখন পেনটা আনি দিলে সেটাও মূলে নহলকে মানে তারপর মো গামোচা পিঁধি আছো ইপিনে 130 হয়ে গেল ছুটি দিলে সব গে আছে তারপর মোর লগতে বেয়া সিলাইছে দীপজ্যোতি বলে আসলে বেয়া সিলাইছে হি ওরে সেটা কেস ইয়াত হয়েছিল আর বয়েজ হোস্টেলত ইয়াতে সো আপনার মানে মেইন জায়গাটা দেখা নাই এটা বয়েজ টয়লেট হ্যাঁ কাপড় মিল হয়েছে বড় এটা মেবি ফাদারহাটর হয় বা স্টাফর টয়লেটটা আজকাল নতুনকে বনালে আগতে আমার টাইমত টয়লেট এনেক নাছিলে বহুতখিনি হল নেকি হলে দেখাই দিব আর কারণ লড়াবিলাকর মেইন জায়গা টয়লেট আসলে আগতে ক্লাস বাং করে টয়লেটত থাকে গোন্ধবুর লইলে থাকে আর কেন থাকে না জানো থাকলে আহ টয়লেট করো তারপর যা এই তাত মুখ ধুবলে মুখখন ধুয়ে হ্যাঁ ক্লাস যাও মুখ নধুয়ায় কিন্তু ক্লাস না যাও টয়লেট লাগক নালাগ সেটা মেইন কথা নয় মুখ ধোয়াটা মেইন কথা এটা আপনার দেখাম আমার যত কালচারেল নাইট বা যিকোনো কালচারেল ডে কত কি পাতে অডিটোরিয়াম সো তালে যাও বলক সো এটা প্রিন্সিপাল স্যার বা পারমিশন হলো অডিটোরিয়ামটা আসলে বন্ধ আসলে বহুত ট্রাস্ট করে থাকে দিছে যেহেতু আমি এক্স স্টুডেন্ট হয় সো ভাল লাগে আসলে স্কুলের পর ওলাই গেলেও নিজের নিচিন ফিলিংটা সেখানে আছে ফিলটো মানে কি কম ভাল লাগছে এটা সেইটাই সো যাও খোলো এটা চাবি এইটো বলে কেছে কোনটো হয় উপরলে চার্চলে যায় ওপর চার্চ এটা আছে বহু ধুনিয়া চার্চ আমি ক্লাস ফাইভ সিক্স মানত থাকোতে এটা কমপ্লিট হয়েছিল বনি মানে প্রজেক্ট তার আগত নাছিলে তার আগত যিকোনো ফাংশন হলে সেই তাতে পাতে সেই যেটা স্টেজটা দেখালো এসেম্বলি যেটা স্টেজ আছে বাকি আমি আগতে ইয়াতে বহি থাকো আর পকাতে বহিবলে দিয়ে বারো কিন্তু বহু রিলেক্সকে বহো মানে এই তাত ফাংশন চলি থাকে ইয়াত লেকচার চলি থাকে পুরা স্যার হত এনেকে এনেকে থাকে পানিশমেন্ট খালেও তেতিয়াও পানিশমেন্ট দিয়ে আকো কেতিয়াবা কেতিয়াবা এইবিলাক রয়ে থাকো মই যে যতে যাও তাতে পানিশমেন্ট খাওয়া আকো দেই মনত আছে ইয়াতে ভলেন্টিয়ার করবল দিছিলে কিছু মানুষ নাইন টেন মানুষ ওই আই এটো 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 যেটো গিজিগিটা পিলার আছে ন ইয়াত যদি কোনোবা বহিব পায় আর আরাম আর পুরা কঁকাল পুনাই ও পুরা রিল্যাক্স করে বহি থাকে দিনটো যাওক আর স্টেজত কি চলি আছে এটা নাচা ইয়ার পুরো লেকচারটো পুরা চলি থাকে সবে নিজের নিজের লগত ব্যস্ত মানে ড্রোনখন যে লাগিয়ে ধরলে তাত লাগিয়ে ধরেছে এটা ড্রোনখনে দেখা নাই গছজোপা ইমানে মানে গ্রিন কালার ড্রোনখন হোয়াইট কালার সরু যে মিনি ড্রোন আসলে মনটো অল্প বেয়া লাগিছে মানে এখন প্রপেলার বেয়া হল নাকি সম্ভব এটা আকো ডিজেআই ইয়াত স্টোরও নাই ন সো এটা গতি অল্প অসুবিধা হব আর এটা লোকেল স্টোর সুদি চাম ঠিক হয় নয় নজানো বাকি এটা গলেহে গম পাম বাকি স্কুলের পর যাও আর এটা এখন স্কুল আসলে মোর আমার বা যোনে যোনে পড়া যখন পড়িছিলে বাকি স্কুল বলে গেলে একো ভাল বেয়া নাই সব স্কুল সমানে নিজের নিজের জায়গাত সব নিজেই ভাল আর সিমানে সকলের স্কুলের মেমোরিজ আছে সাকে সো ভিডিওটা যদি ভাল লাগিলে লাইক করব শেয়ার করব আর সাবস্ক্রাইব করব না পাহরিব স্পেশালি হলনেম স্কুলের যোনে যোনে পড়িছিলা সকলকে কই দিব সাবস্ক্রাইব দেই বাই বাই।